দিগন্ত ঘাটোৱাৰ এজন অতি পুৰণি আৰু নিষ্ঠাবান কাৰ্যকৰ্তা, যিজনে অনবৰতে দলটোৰ হকে অতি নিষ্ঠাপূৰ্বক সেৱা আগবঢ়াইছে আৰু একেবাৰে নিকা ভাৱমূৰ্তি এজন ব্যক্তি, সহজ সৰল ব্যক্তি। তো গতিকে বিহালীবাসী ভাগ্যৱান যে আৰু সকলোৱে সুখী আচলতে দিগন্ত ঘাটৰক প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ কাৰণে। আৰু যোৱাকালি আমি নিজেই উপস্থিত আছিলোঁ, দেখিছোঁ স্বতঃপূৰ্তভাৱে সকলো জাতি জনগোষ্ঠীৰ মানুহ, হাজাৰ হাজাৰ মানুহ ওলাই আহিছে তেখেতক মানে আশীৰ্বাদ প্ৰদান কৰিবৰ কাৰণে। আৰু কালি তেখেতৰ নমিনেশ্যন খুব এটা ভাল পৰিৱেশৰ মাজত কালি নমিনেশ্যন তেওঁ দাখিল কৰিলে। আৰু যিটো পৰিৱেশ আমি দেখিছোঁ বিহালীত, ঘাটোৱাৰ ডাঙৰীয়া যথেষ্ট ভোটৰ ব্যৱধানত তেওঁ জয়ী হ'ব, ই প্ৰায় নিশ্চিত হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।